নাচনী ধুনীয়া হাঁহিত মনোহম লগা আৰু যে ধুনীয়া মুগাৰিহা মেখেলা ঐ নাচনী ধুনীয়া হাঁহিত মনোহম লগা ঐ কেতিয়াবা নিজানো জানানে ও গৰমাই ৰসকি মনত পৰে তোমালে কেতিয়াবা বেজাৰো জানানে ভিডিওটো যদি ভাল পালে তেনেহলে যিমান পাৰে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু এই চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্রাইব কৰা নাই তেনেহলে ছাবস্ক্রাইব কৰো বেল নটিফিকেশ্যনটো দবাই ৰাখিব।